অসমীয়া হৈ জীয়াই থাকিম আৰু সদায় অসমত জীয়াই থাকিম জয় আই অসম So friends, tom rapti pua pasta boza dekhise nahoy manusano nai aru pasta bozat cycle lolo bindas goyesu aru kot goyesu kuntu place hole goyesu korisu ami goyesu aji melamora aru melamorar kun jagale goyesu hetu apnalokok dekhaisu so bolo kole goyesu melamora koyesu set etia to time paigesu hi ami main town Gulaghatar main town or etia manuh nai bandor besi to main town dekhaisu saidago so friends eya hoise Gulaghatar thana saili pa ami sidha goisu mane mor right di jam bole isilu kintu apnalok main town kon dekhabo karone sidha goisu aru 5ta bojat dukan sukan sob close dekhisen hoy baki kitab dukan ekhon khula dekhisu kitab dukan hoy ekhon aru kisuman dukan khulise 5ta bojat kintu sob close hoy ase dekhisen lockdown or karone ekdom khula nai karon ekhini gelamala dukan iman nai ekhini mane hardware dukan food fast food or dukan enoka type er dukan ase so gelamala dukane khuli bole dise ekhini gelamala dukan kom etia ami sidha city goyesu korto osole mane etia ei dekho area rodali point boli koy Gulaghatar rodali point so rodali point pa etia ami sidha goyesu mahatma gandhi he mahatma gandhi statue tu pa ekdom sidha goyesu korto phale so saidok tate amar rider kini roise so etia rider gala usot lok holuhi aru bahut kini lora ahibole ase aru etia yat ase rishi rahul da tar bisot sangku আৰু মই আছো এখন ফিডবেক ৰিসিভাগো আৰু ফিডবেকও আছে কিখনমান আৰু সাইটক ব্লকটো আৰু আজি আমি গৈ আছো মেলামৰা ইকো টি টুৰিষ্ট পার্ক এখন নতুনকে বনাইছে তো যাও তালৈকে আমি গুটেখিনি লগৰ প্ৰায় 13টা মান হম 13টা আমি যাও এতিয়া ৰাইডটো ষ্টার্ট কৰো আৰু সকলোৰ মুখে মুখে মাস্ক আছে মানে কৰোনা প্ৰতি লক্ষ্য ৰাখি সকলোৱে সেফটিটো আমি গুৰুত্ব দিছো হ্যাঁ আৰু এতিয়া আমি পাই গলোহি আহি Gulaghat কলাক্ষেত্র Gulaghat কলাক্ষেত্র পাৰো আমি এতিয়া সিধা সিধি কৈ থাকিম সো ফ্রেন্ডস এতিয়া আমি জুগিবাড়ি উছৰ পৰা গৈ আছো মানে ব্লক ৰাস্তা যদি গৈ আছো গাঁও মাঝে মাঝে জুগিবাড়ি ফালে পাতি আমি সিধা সিধি গৈ আছো আৰু আমাৰ ৰাইডাৰ সকলো ধুনিয়াকে গৈ আছে সো চাই থাককচোন ব্লকটো কেনেকুৱা হয় আৰু এটা আমি পাই গলোহি মেলামৰা ইকোটি টুৰিষ্ট পার্ক আৰু সাইকেল টাকেল থৈ পেলাই এতিয়া আমি গেটখনেটি হুমাই হুমাই গৈ আছো এতিয়া পার্কত আমি হুমাই গলোহি সব সাইকেল রাইডাৰ পার্কত হুমালোহি আৰু পার্কত বুলে গ্রুপ ফটো নিদিয়ে সিঙ্গুলে দিয়ে
মানে এটা কোৰনা কাৰণে তো হেতু কাৰণে এতিয়া সিধা সিটি গৈ থাকোঁ পাৰ্কখন দেখাইছো বল হো লাহে লাহে দেখাইছো পাৰ্কখন কেনেকুৱা লাগিছে কব কমেন্ট বক্সত দে পাৰ্কখন দেখাইছো বল লাহে লাহে ইয়াৰ আপোনালোকে ফটো শ্বুটো মাৰিব পাৰিব আৰু এবিলে জুলনা আছে আৰু কিবা কিবো কি নাম কয় নাজানো এবো জেনেকে আপ ডাউন কৰে এবিলাক আছে আৰু এতিয়া যাওঁ বলক ইয়াত গছৰ ওপৰত ঘৰটা আছে তাত উঠিবলৈ যাওঁ তাৰপিছত আপোনালোকক বাকীখিনিও দেখাই আছো মানুহ চানো নাই এতিয়া মানে একদম কৰোণা কাৰণে মানুহ চানো সোমাব দিয়া নাই আমি পাৰ্মিশ্যন চাৰ্মিশ্যন লৈ যেন তেনে সোমাইছোঁ আপোনালোকেও যদি আহে কেতিয়াবা আহিব মেলা মৰা ৰ'ব বাকী দেখাই আছো মুখখন বেছি নেখাওঁ লাষ্ট লিখিছে মানে ভিডিঅ' বনাবলৈ লগৰবোৰ চাই আছেতো এইখন আপোনালোকে দেখিছে গছৰ ওপৰত ঘৰ আৰু এইখন হৈছে দলং ঘৰটোলৈ উঠা বাকী ঘৰটো দেখাইছোঁ চাই থাকক আপোনালোকেও চাইকেল ৰাইড কৰক আৰু মজা মজা জেগাত যাওক চাইকেল চলাওক তেতিয়া পৰিৱেশটো ভাল হৈ থাকিব আৰু দেখিছে কি মজা পাৰ্ক আৰু দেখাইছোঁ পাৰ্কত আৰু দেখাবলগীয়া বস্তু আছে তো চাই থাকক আৰু এতিয়া আমি নাওত ফটো মাৰিবলৈ আহিছোঁ নাওত উঠি মানে ফটো মাৰিম নাওত যা ফটো মাৰিম তো বমা যাওঁ দেই ঠিক আছে আৰু এতিয়া পাৰ্ক বোলে বন্ধ কৰিব এতিয়া বাইছে নটা নটা বজাত পাৰ্ক বন্ধ কৰিব আৰু এতিয়া আমি যাওঁ কৰোণাৰ কাৰণে মানে সোনকালে বন্ধ কৰি দিছে আৰু এতিয়া আমি গৈ থাকোঁ আমাক বৰ্তাজনে চাহ খাবলৈ মাতিলে তো বৰ্তাজনৰ ঘৰত এতিয়া আমি চাহ খাবলৈ গৈ আছোঁ তো ফ্ৰেণ্ডছ এতিয়া আমি মেলামৰৰ পৰা ঘূৰি আছোঁ আৰু গোটেইখিনি চাইকেলিষ্ট বেগত আহি আছে আৰু আগত চাহ গৈ আছে বাকী আৰু ভিডিঅ'টো এতিয়া হেক কৰিম মানে গোলাঘাট টাউনত গৈ ভিডিঅ'টো হেক কৰিম আৰু যদি আপোনালোকক কিবা দেখাব পাৰোঁ দেখাম সেইটো কাৰণে ভিডিঅ'টো এতিয়া লাইক কৰি দিয়ক এতিয়া কৰক লাইক অথনিবা যদি কৰা নাই মেলামৰ পৰা গোটেই চাইকেলিষ্ট দেখিছে আপোনালোকে বেক চাইডে কমেও তেৰটামান হ'ব আৰু আপোনালোকেও যদি এনেকৈ চাইকেল ৰাইড কৰিব বিচাৰে গোলাঘাট ডিষ্ট্ৰিক্টৰ ভিতৰত তেতিয়াহ'লে কণ্টেক্ট কৰিব মোৰ নাম্বাৰটো এবাউটততো আছে গম পায় আৰু এইডোখৰত অলপ দেৰি ৰৈছোঁ মানে অলপ ফটো চটো মাৰোঁ আৰু অলপ দেৰি জিৰণিও ল'ব লাগে কণ্টিনিউ চাইকেল চলাব নোৱাৰি এইডোখৰত অলপ দেৰি ৰৈ লওঁ আৰু এতিয়া উল্টা ৰাইড মানে হেৰি আপোনাৰ মানে গোলাঘাট গৈ আছোঁ এতিয়া মেলামৰাৰ পৰা আকৌ গোলাঘাট টাউন গৈ আছোঁ ছ' গোলাঘাট টাউন গৈ থাকোঁতে অকণমান এক্সিডেণ্ট এটা হ'ল মানে মই স্পীডত গৈ আছিলোঁ লগৰটো গৈ আছিলে তাৰপিছত সি ব্ৰেকডাল আগফালৰ পৰা মাৰি দিলে মই মাৰিলোঁ ধামকৈ গৈ পেলাই মাৰি দিলোঁগৈ তাক আৰু অলপমান হাতত দুখ পালোঁ ছ' ফ্ৰেণ্ড যি হওক নহওক কেছ নাই কিন্তু আমি লাহে লাহে আহি আহি গোলাঘাট মেইন টাউন পাই গ'লোহি মেলামৰাৰ পৰা ছ' 4টা বজাত কি 5টা বজাত আপোনালোকক ভিউটো দেখাইছিলোঁ নহয় কেনেকুৱা একদম মানুহ নাছিলেই আৰু এতিয়া 10:30 বাজিছে 10:30 বজাত মানুহ চাওক কিমান হৈ গ'ল মইতো আপোনালোকক অকল গেলামালৰ দোকান খোলে বুলিয়ে কৈছিলোঁ কিন্তু ইয়াত বেলেগ দোকানো খুলিছে নেকি চাগে তেনেকুৱা লেখীয়া লাগিছে ছ' আপোনালোকৰ তাত মাস্ক মাৰিছেনে নাই মৰা কমেণ্ট বক্সত ক'ব কিন্তু আমাৰ ইয়াত গোলাঘাটত মাস্ক সকলোৱে মাৰি আছে আপোনালোকে যদি গোলাঘাট বা বেলেগ ডিষ্ট্ৰিক্টৰ হয় তেতিয়া ক'ব যে আপোনালোকৰ তাত সকলোৱে মাস্ক পিন্ধিছেনে নাই পিন্ধা ছ' এতিয়া আমি কোৰ্টৰ ফালে গৈ লওঁ তাত ভিডিঅ'টো এণ্ড কৰিম
সো পাসিনা সব খান সব কেনকা ঘাম লাগে সব টিপটিপিয়া হয়েছে আর গোলাঘাট মেইন টাউনের রোদালি পয়েন্টের ওসর এতিয়া অল্প দেরি রয়েছি তাম গরম লাগছে এটা আমি গোলাঘাট টাউনের মাঝে পাই গেলোহি ভিডিওটা আরো এন্ড করে দিই সাইকেলবিল থাকছো আর মানে কিনা কাম করে আছো অল্প সেই কারণে গোলাঘাট টাউনের মাঝে রয়েছো আর এটা ভিডিওটি এন্ড করো তো যদি ভিডিওটি চাই ভালো লাগে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করে দিও তোমাদের সাবস্ক্রাইব বলে অপশনটা আছে যোনে যোনে জানে সাবস্ক্রাইব করে দিও সাবস্ক্রাইব করার পিছনে বেল আইকনটা পাবো বেল আইকনটা প্রেস করে দিব আর এনেকা এনেকা সাইক্লিং ব্লগ আপনাদের পাই থাকবে সো আজিলে ইমানে ডিটেইলকে জয় এখন বাই বাই।